আপোনালোকৰ সকলোকে মই ইউটিউব চেনেললৈ মই ইউটিউব চেনেললৈ স্বাগতম জনাইছো উইথ আনাদাৰ ব্লগ। আজি ব্লগটো মই সন্ধিয়া ইভিনিংত শ্বুট কৰিছো কাৰণ ৱেডাৰটো বহুত ভাল, গৰম পৰি আছিলে এইকেইদিন, কিন্তু এটা বৰষুণ দিছে, কিন্তু বৰষুণৰ লগতে ঠাণ্ডা অনুভৱ এটা হৈছে। তাকো ই আহিলে, ই মোৰ যোৱা আগটো ভিডিঅ', আগটো ভিডিঅ'ত ই আহিছিলে, দেখুৱাইছিলোঁ, ই বহুত দিনৰ মূৰত আহিছে এনেকুৱা হ'ব পা। তো ভাবিলোঁ আগতে ৰেগুলাৰ ৱৰ্কআউট কৰোঁ আমি, মানে ৱৰ্কআউট আৰু ঘৰত যি কৰোঁ তেনেকুৱা টাইপৰ ইউ কৰে, তাৰ মাজতে ৰখি দিছিলোঁ। তাৰপৰা কালি পৰহিৰ পৰা ইয়াৰ আগৰ ব্লগটোৰ পৰা ষ্টাৰ্টিং কৰিছোঁ, পিঠি বিষত থাকিব মই নাই গালি ই কৰি আছে বাৰু মই নাই কৰা, তো এতিয়া আকৌ কৰি আছোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ছানছেটটো মই দেখুৱাইছোঁ বেক চাইডে, ৰ'ব এই নেদেখে এনেকে তোমালোকে দেখুৱাম। স্কাইখন বহুত ধুনীয়া আৰু বহুত সুন্দৰ, কৰি ভাল লাগিব বিশেষকে। তো বলক প্ৰথমে ৰানিং কৰোঁ, আমি ৰানিং কৰোঁ। কিমান কৰিব পাৰোঁ, কিমান আমাৰ বডিয়ে কি সহ্য কৰিব পাৰে ন, কালি বুদ্ধিনমত কৈছে দেই। বল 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 বল, এতিয়া মই কেমেৰাটো ইয়াত থৈ লওঁ প্ৰথমে। ৰানিং হৈ গ'ল, এতিয়া কৰিম ৱাক, শ্ল' ৱাক। হাই কি কি জাম্প জাম্পিং কমপ্লিট কৰিব লাগিব, তো এতিয়া পোচাব পাৰোঁ। চল ৰিলিফ টাইপ লাগিছে বডিটো, মানে বডিটো মতা লাগে, আপুনি ডেইলি ৱৰ্কআউট বেলেগকে কৰিব দৰকাৰ নাই, জাষ্ট এক্সাৰচাইজ কৰিব, ৰানিং কৰিব, খোজকাঢ়িব, হয় নাই? মোৰ মতে মই আপোনালোকক কোৱা নাই, আপোনালোকে মোক শিকক, জাষ্ট মোৰ আজি ডেটো কৰিবলৈ মন গ'ল, হয়নে? তো লকডাউনৰ টাইমত ৰেগুলাৰ আমি যিটো কৰি আছো সেইটো দেখুৱাবলৈ চেষ্টা কৰিছিলো, বাকী কালি পৰহি মাজতে মই ভিডিঅ' এটা দিছিলো, তো সেইটোতো ৱৰ্কআউট কৰা দেখিছিলো। ৱৰ্কআউট ইভিনিঙৰ 5টা বজাৰ পৰা কৰিছোঁ, 5টা মানে 5টা কিমান 20 মান হ'ল ন, ইমান লাইটিং হোৱাটো ধৰিব নালাগে, ইয়াত টেৰেছৰ ওপৰত লাইট লগাই থোৱা আছে, বাহিৰ চাইডটো গোটেইটো আন্ধাৰ দেখিছে। তো আজি ভিডিঅ'টো আমি ৱৰ্কআউট হিচাপে কৰিলোঁ, তো কৰিও বহুত দিনৰ মূৰত কৰিছে, মই বহুত দিনৰ মূৰত কৰিছোঁ, এনেই কৰোঁ ইনড'ৰ হিচাপে, ইনড'ৰ হিচাপে কৰোঁ ন, আউটড'ৰ হিচাপে, তো আজি কৰি ভাল লাগিলে। তো আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ, যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব, আৰু শ্বেয়াৰটো হ'ল ফেমিলি, মানে গোটেই ফেমিলিলে মোৰ ভাবে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মৰম দিব, আৰু মই ভিডিঅ' বনাই যাম। তাকো এতিয়া লকডাউনৰ টাইমত একো কণ্টেণ্ট নথকা টাইপ হৈছে, তো মোৰে নহয় যি যি ব্লগাৰ ভাল ভাল ব্লগাৰ আছে তেওঁলোকে অৱস্থাই হৈ গৈছে, তো সেইটো কাৰণে মই বহুত দিন গেপটোৰ মাজত এই ভিডিঅ'টো আকৌ ষ্টাৰ্টিং কৰিলোঁ, আজি সন্ধিয়া পৰা গৈ কেতিয়াবা গৈছোঁ 5টা পৰা। তো ভাবিলোঁ আপোনালোকে এক্সাৰচাইজ অকণ সৰু হ'লেও ভিডিঅ'টো পুৰা প্ৰথমৰ পৰা কেইবাৰ লাষ্টলৈকে চাব লাগিব ন,
skip nokorake sabo skip nokora aru moram dibo ami aku lok pam ki next video to bye bye and like comment share and subscribe my channel and share all family to good night bye bye see you again.